নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ হোষ্ট সামন্ত বৰুৱা আৰু আপোনালোকে চাই আছে সামন্তজ ব্লগ। আজি মই লৈ আনিছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ' আৰু কৰিব গৈ আছোঁ অকণমান নতুন কাম। নিশ্চয় আপোনালোকে ভিডিঅ'টো চাই ভাল পাব বুলি আশা থাকিল। আজি মই এই যিখন ভাৱনি আছে এখন লেণ্ডমাৰৰে এখন লেণ্ডমাৰ এখনেৰে ঘাঁহ কাটিব গৈ আছোঁ আৰু তাৰ বাবে সঁজুলি লাগিব। তাল জবকা লৈছোঁ আৰু এয়া কৰমি তাগাৰি আৰু কাঁচি এখন। বন্ধুসকল, প্ৰথমতে ইয়াত থকা যিমানবোৰ শিকাৰ টুকুৰা আছে এইখিনি মই জবকাখনৰ আঁতৰাই ল'ম, তাৰপিছত ঘাঁহ কটা আৰম্ভ কৰিম। তেতিয়াহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ নে কি কয়। তো আপোনালোকে হয়তো দেখিছে চাগে মোটামুটি এতিয়া কমি গৈছে, একেবাৰে নোহোৱা নহয়, আছে কিন্তু যথেষ্ট কমি গৈছে। এতিয়া মই ঘাঁহ কাটিব গৈ আছোঁ, লেণ্ডমাৰখনে ষ্টাৰ্ট কৰিম। তেতিয়াহ'লে বলো বন্ধুসকল, আপোনালোকে চাওক এতিয়া এনেকুৱা হৈ গ'ল। আৰু বেছি কাটিব নোৱাৰি, বেছিকৈ কাটি দিলে মাটি ওলাই যাব। এইখিনি যেতিয়া বৰষুণ পায় আকৌ বাঢ়িব তেতিয়া কাটিব লাগিব। আৰু কটা ঘাঁহখিনি ইয়াত জমা হৈ গৈছে, ছ' মই এতিয়া ঘাঁহখিনি ডাষ্টবিনত পেলাম আৰু বেলেগ এখন জেগালৈ লৈ যাম। গ'ল, এতিয়া মই আপোনালোকক আমাৰ পুৰণা ঘৰ আৰু আমাৰ ঘৰৰ মাজৰ চোতালখনৰ অৱস্থা দেখুৱাব গৈ আছোঁ। এইখন বৰষুণৰ ফলত এনেকুৱাকৈ ঘাঁহ হৈ গৈছে। এতিয়া মই ইয়াতে লেণ্ডমাৰ এপ্লাই কৰিম, আপোনালোকে চাই যাওক। তো বন্ধুসকল, আপোনালোকে দেখিছে মহ হোৱাৰ পিছত এনেকুৱা হৈ গ'ল। মহ হোৱাৰ পিছত ইয়াত কথা এটা আছে, এই যিটো বন দেখিছে এই বনটোৰ লগত সিমান এফেক্টিভ নহয় বস্তুটো।
কিন্তু এই বনটো ধুনীয়াকৈ কাটা যায়, গতিকে বোধহয় এই বনটোৰ কাৰণে পাৱাৰ যিটো আছে পাৱাৰ মোৱাৰ সেইখন দৰকাৰ হ'ব চাগে। তো ব্লগটো আজি ইমানতে শেষ কৰিব লাগিব, আপোনালোকৰ বাবে যথেষ্ট কষ্ট কৰিলোঁ, এবাৰ চাই লওক। তো ভিডিওটো চাই যদি ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব। যিসকল নতুন প্লিজ চেনেলটো এবাৰ ছাবস্ক্রাইব কৰি যায় যেন, আৰু এনেকুৱা এনেকুৱা ধৰণৰ কিছুমান ব্লগ আনিবলৈ যত্ন কৰিম। তো আজিলৈ আহোঁ, জয় অসম। বন্ধুসকল, যিহেতুকে মহামাৰী কৰোণাৰ সংহাৰ চলি আছে, গতিকে আমি ঘৰৰ ভিতৰতে আছোঁ। এই ভিডিঅ'টো আমি ঘৰৰ কিছু কাম কৰা আপোনালোকৰ মাজলৈ লৈ আনিছোঁ, তাত কিছুমান যন্ত্ৰাংশ ব্যৱহাৰ হৈছে। তো ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। আৰু এটা অনুৰোধ, এজন ভাইটি তেখেতৰ চেনেলটোৰ নাম সুবুজ ক্ৰিয়েশ্যন, মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম। মই গোটেইকেইটা চেনেলৰে ডেছক্ৰিপশ্যনত এই লিংকটো দিম। ভাইটিজনে কবিতাৰ শিৰোনামা বুলি এটা কবিতা পয়েট্ৰি চেনেল এটা খুলিছে, তাত অন্য ধৰণৰ বস্তুও দিব বুলি তেওঁ কৈছে। যিহেতুকে লকডাউন চলি আছিল, গতিকে বৰ্তমান আজি এই চেনেলটোৰ শুভাৰম্ভ কৰিছিলে। আৰু আপোনালোকে গৈ এবাৰ চেনেলটো ভিজিট কৰিব, ভাইটিক ছাপৰ্ট কৰক, যাতে এনেকুৱা ধৰণৰ ক্ৰিয়েটিভিটিৰে ভাইটিয়ে অনাগত দিনবিলাকত আমাক মনোৰঞ্জন আলপায়িত কৰিবলৈ সক্ষম হয়।